পাৰি, কিন্তু সকলোৱে বিক্ৰী কৰি থাকে, আকৌ পুলিচে পইচা লয়, আকৌ বিক্ৰী কৰি থাকে। যোৱাবাৰটো সেইটোৱে হ'ল, গোটেইখন অসমত মানে মই নামত বেন কৰিলোঁ, কিন্তু চবতে পায়ে থাকিল। তাৰপিছত আকৌ আপোনালোকে নিউজ কৰে যে বেন কৰাৰ পিছতো পায়ে থাকে বুলি। এইটোতো এটা, যেতিয়ালৈকে ভাৰতত বেন নহয়, এখন ৰাজ্যত বেন কৰি কোনোৱে লাভ নহয়। যোৰাবাটতে তেওঁলোকে গুদাম এটা পাতি লয়, অৰুণাচলৰ বৰ্ডাৰত পাতি লয়, বেংগলৰ বৰ্ডাৰত পাতি লয়, লাষ্টত পাণ দোকানীসকল আহে, তেওঁলোকে আহি কয় যে আমাৰ লষ্ট হৈ আছে। গতিকে এইটো আমি সদায় এইটো বিচাৰোঁ যে যি বেন হওক ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব লাগে। এখন ৰাজ্যত বেন কৰিলে তাৰ পৰা একো সুফল পোৱাই নাযায়। গতিকে আমি সদায় ৰাষ্ট্ৰীয় পৰ্যায়ত ধপাত, টম্বেকু, চিগাৰেট যিমানবিলাকৰ জৰিয়তে কেঞ্চাৰ হয়, আমি বিচাৰোঁ যে এটা ৰাষ্ট্ৰীয় পৰ্যায়ত এটা সমীক্ষা হ'ব লাগে আৰু প্ৰয়োজনত এই বস্তুবিলাক বেন কৰিব লাগে। কিন্তু এখন ৰাজ্যই বেন কৰিতো কোনো লাভ নাই নহয়। পাৰি, কিন্তু সকলোৱে বিক্ৰী কৰি থাকে, আকৌ পুলিচে পইচা লয়, আকৌ বিক্ৰী কৰি থাকে। যোৱাবাৰটো সেইটোৱে হ'ল, গোটেইখন অসমত মানে মই নামত বেন কৰিলোঁ, কিন্তু চবতে পায়ে থাকিল। তাৰপিছত আকৌ আপোনালোকে নিউজ কৰে যে বেন কৰাৰ পিছতো পায়ে থাকে বুলি। এইটোতো এটা, যেতিয়ালৈকে ভাৰতত বেন নহয়, এখন ৰাজ্যত বেন কৰি কোনোৱে লাভ নহয়। যোৰাবাটতে তেওঁলোকে গুদাম এটা পাতি লয়, অৰুণাচলৰ বৰ্ডাৰত পাতি লয়, বেংগলৰ বৰ্ডাৰত পাতি লয়, লাষ্টত পাণ দোকানীসকল আহে, তেওঁলোকে আহি কয় যে আমাৰ লষ্ট হৈ আছে। গতিকে এইটো আমি সদায় এইটো বিচাৰোঁ যে যি বেন হওক ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব লাগে। এখন ৰাজ্যত বেন কৰিলে তাৰ পৰা একো সুফল পোৱাই নাযায়। গতিকে আমি সদায় ৰাষ্ট্ৰীয় পৰ্যায়ত ধপাত, টম্বেকু, চিগাৰেট যিমানবিলাকৰ জৰিয়তে কেঞ্চাৰ হয়, আমি বিচাৰোঁ যে এটা ৰাষ্ট্ৰীয় পৰ্যায়ত এটা সমীক্ষা হ'ব লাগে আৰু প্ৰয়োজনত এই বস্তুবিলাক বেন কৰিব লাগে। কিন্তু এখন ৰাজ্যই বেন কৰিতো কোনো লাভ নাই নহয়। পাৰি, কিন্তু সকলোৱে বিক্ৰী কৰি থাকে, আকৌ পুলিচে পইচা লয়, আকৌ বিক্ৰী কৰি থাকে। যোৱাবাৰটো সেইটোৱে হ'ল, গোটেইখন অসমত মানে মই নামত বেন কৰিলোঁ, কিন্তু চবতে পায়ে থাকিল। তাৰপিছত আকৌ আপোনালোকে নিউজ কৰে যে বেন কৰাৰ পিছতো পায়ে থাকে বুলি। এইটোতো এটা, যেতিয়ালৈকে ভাৰতত বেন নহয়, এখন ৰাজ্যত বেন কৰি কোনোৱে লাভ নহয়। যোৰাবাটতে তেওঁলোকে গুদাম এটা পাতি লয়, অৰুণাচলৰ বৰ্ডাৰত পাতি লয়, বেংগলৰ বৰ্ডাৰত পাতি লয়, লাষ্টত পাণ দোকানীসকল আহে, তেওঁলোকে আহি কয় যে আমাৰ লষ্ট হৈ আছে। গতিকে এইটো আমি সদায় এইটো বিচাৰোঁ যে যি বেন হওক ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব লাগে। এখন ৰাজ্যত বেন কৰিলে তাৰ পৰা একো সুফল পোৱাই নাযায়। গতিকে আমি সদায় ৰাষ্ট্ৰীয় পৰ্যায়ত ধপাত, টম্বেকু, চিগাৰেট যিমানবিলাকৰ জৰিয়তে কেঞ্চাৰ হয়, আমি বিচাৰোঁ যে এটা ৰাষ্ট্ৰীয় পৰ্যায়ত এটা সমীক্ষা হ'ব লাগে আৰু প্ৰয়োজনত এই বস্তুবিলাক বেন কৰিব লাগে। কিন্তু এখন ৰাজ্যই বেন কৰিতো কোনো লাভ নাই নহয়।